ডিব্ৰুগড়ৰ পৰা আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ডিব্ৰুগড়ৰ চাউলখোৱাত যাত্ৰীবাহী ৰেলত অঘটন, ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈছে কামৰূপ এক্সপ্ৰেছৰ কেইবাটাও ডবা। বাণীপুৰৰ পৰা লালগড় অভিমুখী আছিল ৰেলখন। ঘটনাৰ পিছত যাত্ৰীৰ মাজত এতিয়া হাহাকাৰ লাগিছে। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে শ শ ৰেল যাত্ৰীৰ। একেটা ট্ৰেকতে আহিবলগীয়া আছিল ৰাজধানী এক্সপ্ৰেছ। বাণীপুৰৰ পৰা লালগড় অভিমুখী আছিল। ঘটনাৰ পাছতে এতিয়া হাহাকাৰ লাগিছে যাত্ৰীৰ মাজত। আকৌ এবাৰ জনাইছোঁ, ডিব্ৰুগড়ৰ চাউলখোৱাত যাত্ৰীবাহী ৰেলতে অঘটনটো ঘটে। ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈ পৰিছে কামৰূপ এক্সপ্ৰেছৰ কেইবাটাও ডবা। বাণীপুৰৰ পৰা লালগড় অভিমুখী আছিল এই ৰেলখন, আৰু ঘটনাৰ পিছতে যাত্ৰীৰ মাজত হাহাকাৰ লাগে। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে শ শ ৰেল যাত্ৰীৰ। একেটা ট্ৰেকতে আহিবলগীয়া আছিল ৰাজধানী এক্সপ্ৰেছ। কিবা বিভাগৰ কিবা আহি মেলি ঠিক কৰি এতিয়া লৈ গৈছে। কিবা কোনোবা পাইছে নেকি? না না, কোনো দুখ চুখ পোৱা নাই গো।